22 গজৰ যুজত পুনৰ 6-6ৰ নজিৰ অন্ধ্ৰপ্ৰদেশৰ খেলুৱৈ ভাঙিলে যুৱৰাজ সিঙৰ অভিলেখ এটা অভাৰত 6টাকৈ ছিক্স আন্তৰ্জাতিক ক্ৰিকেটত থকা এই অভিলেখ শেহতীয়াকৈ ভাঙিলে অন্ধ্ৰপ্ৰদেশৰ ক্ৰিকেটৰ এক নতুন সূৰ্য ভামচি কৃষ্ণই অন্ধ্ৰপ্ৰদেশৰ কাদাপ্পাত অনুষ্ঠিত হোৱা চিকে নাইডু টুৰ্ণামেণ্টত এটা অভাৰৰ 6টাকৈ বলত এইদৰেই 6টাকৈ ছিক্স মাৰি নজিৰ স্থাপন কৰিলে ভামচি কৃষ্ণই একৈশ বছৰীয়া এই যুৱকজনৰ এই সাংঘাতিক প্ৰদৰ্শন দেখি প্ৰশংসাৰে উপচাই দিছে সমগ্ৰ বিশ্বই বি চি চি আই প্ৰকাশ কৰা এটা ভিডিঅ' ক্লিপ এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে অন্ধ্ৰপ্ৰদেশৰ ভামচি কৃষ্ণই ৰেলৱেজৰ স্পিনাৰ দমনদ সিংহৰ 6টা বলত 6টাকৈ ছিক্স মাৰিবলৈ সক্ষম হ'ল এই খেলখনত মাত্ৰ 64টা বলত 110 ৰাণৰ ইনিংছ খেলিলে ভামচি কৃষ্ণই ভামচি কৃষ্ণৰ 6টা বলৰ এই 6টা ছিক্সে পুনৰ এবাৰ মনত পেলাই দিলে 2007 চনৰ টি টুৱেণ্টি বিশ্বকাপত যুৱৰাজ সিঙে খেলা সেই দৰ্শনীয় অভাৰটোলৈ উল্লেখযোগ্য প্ৰথমবাৰলৈ এই কৃতিত্বৰ অধিকাৰী হৈছিল ছাৰ গেৰী চোভাৰ্ছ আনহাতে ভামচি কৃষ্ণ আৰু যুৱৰাজ সিঙৰ উপৰিও ৰবি শাস্ত্ৰী আৰু ঋতুৰাজ গায়কোৱাৰেও এই অভিলেখ ৰচনা কৰিবলৈ সক্ষম হৈছিল বাইশ গজৰ যুঁজত পুনৰ 6-6ৰ নজিৰ অন্ধ্ৰপ্ৰদেশৰ খেলুৱৈ ভাঙিলে যুৱৰাজ সিঙৰ অভিলেখ এটা অভাৰত 6টাকৈ ছিক্স আন্তৰ্জাতিক ক্ৰিকেটত থকা এই অভিলেখ শেহতীয়াকৈ ভাঙিলে অন্ধ্ৰপ্ৰদেশৰ ক্ৰিকেটৰ এক নতুন সূৰ্য ভামচি কৃষ্ণই অন্ধ্ৰপ্ৰদেশৰ কাদাপ্পাত অনুষ্ঠিত হোৱা চিকে নাইডু টুৰ্ণামেণ্টত এটা অভাৰৰ 6টাকৈ বলত এইদৰেই 6টাকৈ ছিক্স মাৰি নজিৰ স্থাপন কৰিলে ভামচি কৃষ্ণই একৈশ বছৰীয়া এই যুৱকজনৰ এই সাংঘাতিক প্ৰদৰ্শন দেখি প্ৰশংসাৰে উপচাই দিছে সমগ্ৰ বিশ্বই বি চি চি আই প্ৰকাশ কৰা এটা ভিডিঅ' ক্লিপ এতিয়া ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে অন্ধ্ৰপ্ৰদেশৰ ভামচি কৃষ্ণই ৰেলৱেজৰ স্পিনাৰ দমনদ সিংহৰ 6টা বলত 6টাকৈ ছিক্স মাৰিবলৈ সক্ষম হ'ল এই খেলখনত মাত্ৰ 64টা বলত 110 ৰাণৰ ইনিংছ খেলিলে ভামচি কৃষ্ণই ভামচি কৃষ্ণৰ 6টা বলৰ এই 6টা ছিক্সে পুনৰ এবাৰ মনত পেলাই দিলে 2007 চনৰ টি টুৱেণ্টি বিশ্বকাপত যুৱৰাজ সিঙে খেলা সেই দৰ্শনীয় অভাৰটোলৈ উল্লেখযোগ্য প্ৰথমবাৰলৈ এই কৃতিত্বৰ অধিকাৰী হৈছিল ছাৰ গেৰী চোভাৰ্ছ আনহাতে ভামচি কৃষ্ণ আৰু যুৱৰাজ সিঙৰ উপৰিও ৰবি শাস্ত্ৰী আৰু ঋতুৰাজ গায়কোৱাৰেও এই অভিলেখ ৰচনা কৰিবলৈ সক্ষম হৈছিল